আন কিছু বাতৰি বৰ ভূঁইকপে মহাপ্ৰলয় সৃষ্টি কৰিছে তুৰস্ক তুৰস্কত হাহাকাৰ বিধ্বংসী এখন ছবি চাৰিওফালে ভাঙি চুৰমাৰ কৰিছে এই বৰ ভূঁইকপে ঘৰবোৰ প্ৰায় হাজাৰ হাজাৰ ঘৰ এই চিৰিয়া আৰু তুৰস্কত এই ধৰণে সম্পূৰ্ণৰূপে ধূলিৰ সৈতে মিলি গৈছে আৰু এই মুহূৰ্তত টিভিৰ পৰ্দাত আপুনি দেখিছে আন এটা দৃশ্য প্ৰলয়ংকাৰী ভূমিকম্পটো বিধ্বস্ত হৈ পৰিছে তুৰস্কৰ ৰাজপথো ভূমিকম্পৰ ফলত পাজাৰিকৰ সমীপত এই ৰাজপথত এই চিৰাল ফাট এই বৃহৎ ফাট যাৰ ফলত ভিন্ন প্ৰান্তক বিগত ছয় ফেব্ৰুৱাৰীৰ পৰা তাত ব্যাহত হৈ আছে ভিন্ন প্ৰান্তৰ যাতায়াত ব্যৱস্থা ড্ৰোন কেমেৰাত আবদ্ধ হৈছে বিধ্বস্ত ৰাজপথৰ এই দৃশ্য চাৰিওফালে যেন এই ফাটবোৰ দেখা গৈছে এটা পথ এই পথছোৱা ছয় ফেব্ৰুৱাৰী দিনটোলৈকে সেই ভূমিকম্প অহা মুহূৰ্ততোলৈকে এই ধৰণে এটা যাতায়াতৰ এটা খুব ভাল পথ এটা আছিল যাতায়াতৰ এটা মসৃণ পথ আছিল কিন্তু সেই ছয় ফেব্ৰুৱাৰী দিনটোৱে সকলোখিনি সলনি কৰি দিলে আৰু এতিয়া কেৱল এই ফাট চিৰাল ফাট এই ৰাজপথৰ ওপৰত আৰু দেখা গৈছে এনেকুৱা এটা পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এতিয়া বিভিন্ন ঠাইৰ সৈতে এই বাতৰি যোৱা বিভিন্ন ঠাইৰ সৈতে বিগত এই ছয় ফেব্ৰুৱাৰীৰ পৰাই যাতায়াত ব্যৱস্থা ব্যাহত হৈছে আমি এয়া ড্ৰোন কিছু ড্ৰোনেৰে লোৱা বা এৰিয়েল ভিউ কিছু আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ এইধৰণে কেৱল এয়া ৰাজপথ মাটি ৰাজপথ বা ঘৰবোৰেই নহয় চাৰিওফালে এই ধৰণে এটা বিধ্বংসী ছবি এতিয়া তুৰস্কৰ